অসম পুলিচে এটা স্পেচিয়েল উইং এটা আমি গঠন কৰিছিলোঁ যে জেহাদী আৰু মৌলবাদীসকলৰ বিৰুদ্ধে থকা আমাৰ ইনফৰ্মেশ্যনবিলাকৰ ওপৰত কাম কৰিবৰ কাৰণে আৰু খুব ডাঙৰ মডিউল এটা অসম পুলিচে ধৰিব পাৰিছে আৰু আমাৰ এই দিশত আৰু বহুতখিনি কৰিবলগীয়া আছে আমাৰ হাতত থকা ইনফৰ্মেশ্যন মতে আৰু কেইবাটাও মডিউল অসমত এক্টিভ হৈ আছে আৰু আমাৰ বিভিন্ন ধৰণৰ খবৰ বা বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনৰ চৰ্চবিলাক আমি ডেভেলপ কৰিছোঁ আৰু অসম পুলিচে যিটো সাফল্য লাভ কৰিলে তাক মই এটা বৃহৎ সাফল্য বুলি কওঁ আৰু এই তেওঁলোকৰ জেৰাত যিবিলাক তথ্য পোহৰলৈ আহিছে সিয়ে ভৱিষ্যত অসমৰ কাৰণে এক অমংগলৰ সংকেত কঢ়িয়াই আনিছে গতিকে আমি বহুতখিনি কাম কৰিব লাগিব আৰু আমি কৰিম অসম পুলিচে এটা স্পেচিয়েল উইং এটা আমি গঠন কৰিছিলোঁ যে জেহাদী আৰু মৌলবাদীসকলৰ বিৰুদ্ধে থকা আমাৰ ইনফৰ্মেশ্যনবিলাকৰ ওপৰত কাম কৰিবৰ কাৰণে আৰু খুব ডাঙৰ মডিউল এটা অসম পুলিচে ধৰিব পাৰিছে আৰু আমাৰ এই দিশত আৰু বহুতখিনি কৰিবলগীয়া আছে আমাৰ হাতত থকা ইনফৰ্মেশ্যন মতে আৰু কেইবাটাও মডিউল অসমত এক্টিভ হৈ আছে আৰু আমাৰ বিভিন্ন ধৰণৰ খবৰ বা বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনৰ চৰ্চবিলাক আমি ডেভেলপ কৰিছোঁ আৰু অসম পুলিচে যিটো সাফল্য লাভ কৰিলে তাক মই এটা বৃহৎ সাফল্য বুলি কওঁ আৰু এই তেওঁলোকৰ জেৰাত যিবিলাক তথ্য পোহৰলৈ আহিছে সিয়ে ভৱিষ্যত অসমৰ কাৰণে এক অমংগলৰ সংকেত কঢ়িয়াই আনিছে গতিকে আমি বহুতখিনি কাম কৰিব লাগিব আৰু আমি কৰিম অসম পুলিচে এটা স্পেচিয়েল উইং এটা আমি গঠন কৰিছিলোঁ যে জেহাদী আৰু মৌলবাদীসকলৰ বিৰুদ্ধে থকা আমাৰ ইনফৰ্মেশ্যনবিলাকৰ ওপৰত কাম কৰিবৰ কাৰণে আৰু খুব ডাঙৰ মডিউল এটা অসম পুলিচে ধৰিব পাৰিছে আৰু আমাৰ এই দিশত আৰু বহুতখিনি কৰিবলগীয়া আছে আমাৰ হাতত থকা ইনফৰ্মেশ্যন মতে আৰু কেইবাটাও মডিউল অসমত এক্টিভ হৈ আছে আৰু আমাৰ বিভিন্ন ধৰণৰ খবৰ বা বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনৰ চৰ্চবিলাক আমি ডেভেলপ কৰিছোঁ আৰু অসম পুলিচে যিটো সাফল্য লাভ কৰিলে তাক মই এটা বৃহৎ সাফল্য বুলি কওঁ আৰু এই তেওঁলোকৰ জেৰাত যিবিলাক তথ্য পোহৰলৈ আহিছে সিয়ে ভৱিষ্যত অসমৰ কাৰণে এক অমংগলৰ সংকেত কঢ়িয়াই আনিছে গতিকে আমি বহুতখিনি কাম কৰিব লাগিব আৰু আমি কৰিম।